কি লাগে? গুটি গুটি কিহ গুটি? কোনটো? কোনটো নামটো কো, কোন নামটো কৈ দিয়া। আমলখি কৈ দিয়া। আমলখি আমলখি কোনে দিছে? পাপালেও দিছে। অ ইয়াতে থৈ যে সেইটো কেইটা দিছে? এটা দুটা দিছে। বাবা আমলখি খাই ভাল লাগে? ভাল লাগে নে বেয়া লাগে? বাই দিয়া বুলি কোৱা, দিয়া কি লাগে? পৰি গল, ভালকৈ লোৱা আকৌ। আমাৰ টেঙা নেকি? টেঙা ধুনু, টেঙা নহয়। হয় টেঙা হয়, হয় টেঙা হয়। অ টেঙা নহয়। ক'ত বহিছা তুমি? কিহত বহিছা? কিহত বহিছা? কিহত বহিছা? চেয়াৰত বহিছা? বা ভাল লাগিছে নে বহি? অ তুমি ভাল ছোৱালী নে বেয়া ছোৱালী? গুড নে বেড? গুড। তোমাৰ নামটো কৈ দিয়া, নামটো কৈ দিয়া। নাবি। হা? নামটো কৈ দিয়া। নাবি। নাবি? নাবি। অ নাবি নাবি। অ তোমাৰ তোমাৰ নামটো কৈ দিয়া, ধুনীয়াকৈ কৈ দিয়া। দানিশা কৈ দিয়া। দানিশা। কি লাগে? গুটি। গুটি? ইমান গুটি খোৱা তুমি? ইমান মা দিনত কি খালা? দিনত কি খাইছা? ভাত খাইছা? কিহেৰে? অ লালু মাম খাইছা? কোনে খুৱাই দিছে? মাম্মাক খুৱাই দিছে? মাম্মামে খুৱাই দিছে? অ আৰু মা তুমি খাইছা? অ মহে খালে? উহ উহ মই তো মাৰি দিয়া। গুটি পৰক, সেইটো নাখায় দেই মা, পৰাটো নাখায়। অ বেয়া কওক, নাখায়। আকৌ দিব হা, তুমি বহি থাকা দেই, পাপালৈ দিব। আমাৰ মাম কোনে আনি দিছে? পাপালৈ আনি দিছে। আৰু কি খালা? আৰু কি খাইছা? ন আৰু আৰু দিনত আৰু কি খালা? অ কল খাইছা? কল খাইছা? কল তুমি নক'বা। আমাৰ ABC পঢ়ি দিয়াচোন। ডি ই এফ অ এফ পালা। আমাৰ ABC খিনি পঢ়ি দিয়া আৰু হাতী ৰাজাটো কৈ দিয়া। আৰু পাপানো তোমাৰ কাৰণে কি আনিছে খাবলৈ? কমলা আৰু কল। আৰু তকো আজি যে নেনি চকটো কোনে দিছে? মামু দিছে। মামু বেয়া ন? ভাল। অ পাপা বেয়া ন? পাপাও ভাল? মামা ভাল? মামামো ভাল? বাইটাও ভাল? আৰু আমাৰ বাবু মাইনা বেয়া? ভাল নেকি? অ পাপালেও ভাল? অ
সব ভাল ন গানটা গাই দিয়াচোন জান গাইছা ইমান ধুনু গান গাইছা অতল নাচি দিয়াচোন এফালে চাই নাচি দিয়া মোৰ ফালে মামাৰ ফালে চাই নাচি দিয়া ইমান ধুনীয়া নাচে তোমাৰ তোমাৰ টিথ কিটা দেখাই দিয়াচোন দাঁত কিটা দেখাই দিয়াচোন তলত বহিলে তোমাৰ জ্বৰ হব ন এফালে আহা এফালে আহা এইটো চোৱা এইটো চোৱা এফালে আহা এফালে আহা এফালে চি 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 তোমাৰ তলত বহিলে জ্বৰ হব তলত বহিলে জ্বৰ হব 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 জ্বৰ নহয় জ্বৰ নহয় জ্বৰ হলে দত্ত মামাই কি দিয়ে না কি দিয়ে পাপানো কি দিছিলে দত্ত মামাই কি দিছিলে বিজি আজি বিজি দিছিলে কেইটা বিজি দিছে এটা দুটা বিজি দিছে বাপৰে দুখ পায় ন দুখ নাপায় আৰু দৰৱ দিয়ে তুমি দৰৱ খোৱা সেইটো দৰৱ খোৱা নাই খোৱা আৰু তুমি কাণ ফুটাইছা কাণফুলি পিন্ধিছা চাওঁ কাণফুলি চাওঁ চাওঁ হাতখন এৰি দিয়া চাওঁ অ' বা এইটো ধুনু অ' বা মামাও ধুনু তুমি কান্দু দিছিলা নেকি অ' নাকত আছে অ' ধুনু তোমাৰ তুমি কাণ ফুটাওঁতে কান্দিছিলা কান্দু দিছিলা কান্দু দিছিলা কিয় মামা কোলোত আছিলা আৰু হেৰি এইটো কি তুমি এবাৰ চকু মাৰি দিয়াচোন চা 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 দাঁতকেইটা এবাৰ দেখুৱাই দিয়াচোন দাঁতকেইটা দেখুৱাই দিয়াচোন লিটু দাঁত নেকি তই ব্ৰাছ কৰা নকৰা ৰাতিপুৱা ব্ৰাছ কৰা নকৰা ৰাতিপুৱা ব্ৰাছ কৰা নকৰা কৰা কৰা কোনে ব্ৰাছ কৰাই দিয়ে কোনে ব্ৰাছ কৰাই পাপালেও ব্ৰাছ কৰাই দিয়ে অ' বা জোতা পিন্ধিছা নাই জোতা হা নাই পিন্ধা মোজা পিন্ধিছা পিন্ধিছা কিয় ঠাণ্ডু লাগিছে অ দুটা পিন্ধিছা ইমান ধুনীয়া গান গোৱা তুমি গান গাব পাৰা আমাৰ হাঁহি দিয়াচোন এবাৰ মুখত এইফালে চোৱা এইফালে চাই হাঁহি দিয়া এনেকে এনেকে দিয়াচোন লাভ ইউ কৈ দিয়াচোন এইফালে চাই কোৱা লাভ ইউ এনেকে দিয়া টাটা বাই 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 চি ইউ চি ইউ কোৱা আকৌ আকৌ পিতত পিতত আহিম আহিম এতিয়া এটাই বাই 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 হ'ব বুলি কৈ দিয়া